ৰাজ্যৰ স্বাস্থ্যখণ্ড এতিয়া ভীষণ অসুস্থ। প্ৰতিখন চৰকাৰী চিকিৎসালয়ৰ অৱস্থা তথৈবচ। 108 মৃত্যুঞ্জয় সেৱাৰো আৰম্ভ হৈছে এতিয়া মৃত্যুমুখী যাত্ৰা। এম্বুলেঞ্চ নাই, ঠেলা গৰু গাড়ী বা ঘোঁৰা গাড়ী নতুবা সাঙি কৰিয়ে ৰোগীক নিবলগীয়া অৱস্থা এতিয়া চিকিৎসালয়লৈ। ৰাজ্যৰ স্বাস্থ্যখণ্ডত এতিয়া ভয়ালগা অৱস্থা। বৰপেটা মেডিকেল কলেজ ৰূপান্তৰিত শিশু মৃত্যুকুণ্ডলৈ। প্ৰতিখন চৰকাৰী চিকিৎসালয় এতিয়া ৰোগাগ্ৰস্ত। 108 মৃত্যুঞ্জয় সেৱা এতিয়া পৰিণত 108 মৃত্যুৰোগ সেৱালৈ। ৰাজ্যৰ ব্যাগুম স্বাস্থ্যখণ্ডত এতিয়া পূৰ্ণগ্ৰাস গ্ৰহণ। মৰি মৰি কোনোমতে বাচি আছে হিমন্তৰ স্বাস্থ্য বিভাগ। বৰপেটা মেডিকেল কলেজত সংঘটিত হ'ল হৃদয় বিদাৰক ঘটনা। এনে দৃশ্য এতিয়া সুলভ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। এম্বুলেঞ্চৰ অভাৱত ক'ৰবাত যদি নাৱতেই প্ৰসূতিয়ে জন্ম দিছে সন্তান, ক'ৰবাত আকৌ ঠেলাতে নিবলগীয়া অৱস্থা ৰোগী। হাঙি প্ৰসূতি মাতৃক চিকিৎসালয়লৈ নিলে বৰপেটাত। দক্ষিণ বৰপেটাৰ নিশান চৰগাঁৱৰ প্ৰসূতিক হাঙিত লৈ যাত্ৰা। এম্বুলেঞ্চ আছে নাই চালক আলুপতি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত। শনিবাৰে পুত্ৰ সন্তান জন্ম দিয়াৰ পিছতে অসুস্থ হৈ পৰে প্ৰসূতিগৰাকীৰ লগতে নৱজাতক। আলুপতি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এম্বুলেঞ্চ আছে যদিও নাই চালক। উপায়ন্তৰ হৈ হাঙিৰে প্ৰসূতিগৰাকীক আৰু কোলাত শিশুটিক তুলি যাত্ৰা নগৰবেৰা ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ অভিমুখে। ডেলিভাৰী হোৱাৰ পাছত মানে অসুবিধা, এতিয়া ক'তো নিব নোৱাৰোঁ, গতিকে ভাৰবান্দি লৈ যাব লাগিছিল বালুচৰ মাজে। আজি হৈছে নেকি ডেলিভাৰী? যোৱাকালি। পানী বোকা একাকাৰ কৰি প্ৰসূতিক এইবাৰ সন্তানসহ নাৱত লৈ যাত্ৰা উপায়হীন আত্মীয়ৰ। বাচ্চাটো কি অসুস্থ নেকি? অসুস্থ। কেতিয়া হৈছে? কালি 10টাত। এয়াই হিমন্তৰ স্বাস্থ্য বিভাগৰ প্ৰকৃত পৰিৱৰ্তন। আপুনিয়ে ভাবক, চৰকাৰী স্বাস্থ্যখণ্ড এতিয়া জীৱনদায়িনী হৈ আছেনে? কেমেৰা পাৰ্চন মিজানুৰ ৰহমানৰ সৈতে নগৰবেৰাৰ পৰা আব্দুল লতিফ চৰকাৰ, DY365।